আমি ইতিমধ্যে জনাইছো যে উজনি আৰু নামনি অসমত পানে সংহাৰী ৰূপ ধাৰণ কৰিছে বিগত কেবা দিনো ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ বাবে ফেনে ফুটুকাৰে বাঢ়িছে প্ৰতিখন নৈ উপনৈ আৰু প্ৰতিখন নৈৰ জলস্তৰ বৃদ্ধি পোৱাত ঠায়ে ঠায়ে প্ৰলয়ংকৰী বানৰ সৃষ্টি হৈছে আৰু বিশেষকৈ লক্ষীমপুৰত নিপকুৱে ৰঙানদী প্ৰকল্পৰ পানী এৰি দিয়াত বিভীষিকাৰ সৃষ্টি হৈছে তাত বানত প্লাবিত হৈছে কেবাখনো গাঁও বানৰ বাবে লক্ষীমপুৰত হাই এলাৰ্ট জাৰি কৰিছে প্ৰশাসনে ৰাজ্যৰ অন্যান্য প্ৰান্ততো সৃষ্টি হৈছে প্ৰলয়ৰ কেবাখনো নৈৰ মথাউৰি ছিঙাৰ ফলত বানত প্লাবিত হৈছে শ শ গাঁও বানৰ বাবে ঠায়ে ঠায়ে অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে বানৰ পৰা পৰিত্ৰাণ পাবলৈ ওখ ঠাইত আশ্ৰয় লৈছে বানাক্ৰান্ত লোকসকলে খাদ্য আৰু খোৱাপানীৰ তীব্ৰ সমস্যাত ভুগিছে বানাক্ৰান্ত লোকসকল আশ্ৰয় শিবিৰত বানাক্ৰান্তৰ বাবে খাদ্যৰ ব্যৱস্থা কৰিছে যদিও বহু শিবিৰত পৰ্যাপ্ত খাদ্য আৰু খোৱাপানী নোপোৱাৰ অভিযোগ উত্থাপন হৈছে আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম বানাক্ৰান্ত লোকসকলৰ সৈতে উপস্থিত আছে আমাৰ কেইবাগৰাকীও সাংবাদিক কেনেধৰণৰ অৱস্থাৰ মাজত তেওঁলোকে জীৱন কটাবলগীয়া হৈছে প্ৰতিটো দিন প্ৰতিটো সময় প্ৰতিটো পল কেনেধৰণৰ দুৰ্বিষহ অৱস্থাৰ মাজে তেওঁলোকে পাৰ কৰিছে সকলো তথ্য আমি দাঙি ধৰিম নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ বাবে লগতে চৰকাৰ আৰু বিভাগীয় বৰমূৰীয়াসকলৰ বাবে বহু স্থানত অভিযোগ উত্থাপন হৈছে যে প্ৰশাসনে কেৱল হাই এলাৰ্ট জাৰি কৰি নিজৰ দায়িত্ব সামৰিছে এইসকল জনসাধাৰণৰ দুৰ্বিষহ জীৱনৰ প্ৰতি তেওঁলোকে যেন পিঠি দিছে যি অভিভাৱকৰ দায়িত্ব তেওঁলোকে পালন কৰিব লাগে সেই দায়িত্ব পালন কৰিব পৰা নাই বা কৰা নাই এনেধৰণৰ এক মানসিকতাৰ মাজেৰেই প্ৰশাসনীয় লোকসকল আছে যি মানসিকতাক এতিয়া কঠোৰ সমালোচনা কৰিছে বানাক্ৰান্তসকলে সেই অৱস্থাৰ বিষয়ে জনাব আমাৰ সাংবাদিক সঞ্জীৱ লাহনে লক্ষীমপুৰৰ পৰা সঞ্জীৱ ইতিমধ্যে আপুনি জনাইছে যে ৰঙানদীৰ পানী বাঢ়ি অহাৰ ফলত কেনেধৰণৰ অবৰ্ণনীয় পৰিৱেশৰ তাত সৃষ্টি হৈছে আজিৰ এই পুৱাৰ সময়ছোৱাত এতিয়ালৈকে কি শেহতীয়া খবৰ আছে কেনে অৱস্থাৰ মাজত আছে বানাক্ৰান্ত লোকসকল প্ৰাঞ্জলতে ভয়াৱহ কথা যে যোৱা কালিতকৈ আজি বানৰ প্ৰকোপ বেছি আৰু ভয়াৱহভাৱে বৃদ্ধি পাবলৈ ধৰিছে ৰঙানদী জলপৃষ্ঠ আৰু তাৰ বিপৰীতে নিপকুৰ যি ৰঙানদী জলবিদ্যুৎ প্ৰকল্প আছে সেই প্ৰকল্পৰ অতিৰিক্ত পানীভাৰ ৰঙানদীত এৰি দিয়াৰ কাৰণে ইয়াত আৰু ভূতৰ ওপৰত দানৱপুৰা দি ৰঙানদীখন ফেনে ফুটুকাই বাঢ়িবলৈ আৰম্ভ কৰিছে আৰু ইতিমধ্যে বহুকেইখন গাঁও প্লাবিত কৰি তুলিছে মই বৰ্তমান উপস্থিত আছো এক নং দিজুপথাৰত দিজুপথাৰৰ অৱস্থা চাওক প্ৰাঞ্জল মই দেখুৱাবলৈ যত্ন কৰিম সম্পূৰ্ণৰূপে প্লাবিত হৈ গৈছে যিসকল বানাৰ্ত যিসকল ইয়াত বসবাস কৰা লোক আছিলে তেওঁলোকে হাই এটা তেওঁলোকে মাত্ৰ সতৰ্কবাণী শুনিছিল তাৰপিছতে তেওঁলোকে ওখ স্থানলৈ ঢাপলি মেলিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু আমাৰ হাতত থকা খবৰ অনুসৰি আজি পুৱাৰ ভাগত নিপকুৰ পৰা চাৰি নম্বৰ গেটখন নিপকুৰ জলবিদ্যুৎ প্ৰকল্পৰ যি শ্লুইচ গেট আছে শ্লুইচ গেটৰ চাৰি নম্বৰ গেটখন প্ৰায় তিনি মিটাৰ খুলি থোৱা আছে আৰু ইতিমধ্যে ধাৰাসাৰ বৰষুণৰ ফলত ৰঙানদী জলপৃষ্ঠ বৃদ্ধি পাই আছিলেই তাৰ উপৰি নিপকুৰ যি পানী এৰিছে সেই পানীয়ে বানৰ প্ৰকোপ বৃদ্ধি কৰিছে আৰু বহুকেইখন গাঁও প্লাবিত কৰিছে বহুসংখ্যক লোক এতিয়া ঘৰ এৰি তেওঁলোকে ওখ স্থানত থাকিবলগীয়া হৈছে ঘৰৰ সা সম্পত্তি সকলো তেওঁলোকৰ ইতিমধ্যে পানীত বুৰ গৈছে মই দেখুৱাই আছো সমগ্ৰ পৰিৱেশ আৰু পৰিতাপৰ বিষয় এইটোৱেই প্ৰাঞ্জল যে এইসকল বানাৰ্তৰ ওচৰত প্ৰশাসনৰ লোক বা দুৰ্যোগ প্ৰশমন বিভাগৰ বা এছ ডি আৰ এফ লোক উপস্থিত হোৱাৰ পৰিৱৰ্তে তেওঁলোকে এখন জাননী জাৰি কৰি জাননী শুনোৱাই তেওঁলোকে দায়িত্ব সামৰি থৈ দিছে আৰু ক'ব লাগিব এতিয়াও কিন্তু জলবন্দী অৱস্থাত আছে লক্ষীমপুৰ নগৰতে লাগি থকা পাঁচনৈ কলাবিল ডিজু চাপৰি ডিজু পথাৰ আৰু এক নং দুই নং ডিজু আমি গোটেইখিনি মানুহ এতিয়াও জলবন্দী অৱস্থাত আছে তেওঁলোকে ইপাৰ সিপাৰ হ'ব পৰা নাই যিহেতু ৰঙানদীৰ চাপৰি সদৃশ এটা অঞ্চলত সেই গাঁওসমূহ আছে ৰাজহ গাঁও সেই গাঁৱৰ পৰা মানুহ এতিয়ালৈকে ওলাই আহিব পৰা নাই মোৰ লগত ইয়াৰ স্থানীয় লোক আছে বন্যাৰ্ত আছে তেওঁলোকৰ লগত কথা পাতিবলৈ যত্ন কৰিম আৰু যোৱা কালিৰ পৰা তেওঁলোকে এনেদৰে ত্ৰিপালৰ তলত সামান্য এখন ওখ স্থানত ত্ৰিপালৰ তলত সৰু সৰু কণ কণ ল'ৰা ছোৱালীসহ ইয়াত এনেদৰে আছে মই দেখুৱাই থাকিবলৈ যত্ন কৰিছো মই কথা পাতিম আপোনাৰ লগত আপোনালোক কালিৰ পৰা ইয়াতে থকা দেখিছো পৰহিৰ পৰা আছো আমি ৰাতি সেই কি কয় দেওবাৰ দিন ৰাতি মানে পানী বাঢ়িবলৈ ধৰিছে আৰু সেই তাৰপিছত মোৰ এখন মানে হেৰি সমবায় সমিতিৰ এখন দোকান আছে সেই দোকানত ৪৬ কুইণ্টেল চাউল মই উঠাই আনিছোঁ আৰু দিনত আৰু ৰাতিয়ে চব চাউল তিতি গৈছে নেকি চব চাউল তিতি গৈছে আৰু আছে কণ কণ মই দেখুৱাবলৈ যত্ন কৰিছো মহিলাও যথেষ্ট আছে তেওঁলোকে কেনেদৰে এদিন পাৰ কৰিছে যিহেতু এইসকলৰ ওচৰত এতিয়ালৈকে প্ৰশাসনৰ লোক লখিমপুৰ জিলা প্ৰশাসনৰ লোক সাহাৰ্যৰ হাত আগবঢ়োৱা নাই এইসকললৈ মই কথা পাতিবলৈ যত্ন কৰিম মই তোমাৰ ওচৰলৈকে আহিছো কেতিয়াৰ পৰা আছে এনেকে পৰহিদিনৰ পৰা খাব খোৱা বোৱা পানী ইত্যাদি ক'ৰ পৰা পাইছা লোকৰ ঘৰৰ পৰা দিয়া আৰু চাহ তাহ নিজে বনাই জপৰ পৰা
খোৱা হৈছে আমাৰ তোমালোকে লক্ষীমপুৰ জিলা প্ৰশাসনৰ কোনোবা মানুহ আহিছে নেকি চৰকাৰী মানুহ কোনোবা আহিছে নেকি কালি আহিছিলে কোন আহিছিলে গাঁও ইতিমধ্যে প্লাবিত হৈ পৰিছে সেই পাঁচখন গাঁৱৰ যিসকল লোক আছে তেওঁলোকৰ অৱস্থা পানী ধাৰ নচৰা এতিয়া তেওঁলোকে ঘৰ বাৰী এৰি কেৱল বাছি থকা অঞ্চলটোত বাছি থকা যি ওখ স্থান আছে ওখ স্থানত থাকি তেওঁলোকে দিনবোৰ পাৰ কৰি থাকিবলগীয়া আছে সময়বোৰ পাৰ কৰি থাকিবলগীয়া আছে সেইসকলৰ ওচৰত কিন্তু সাহায্যৰ নামত এপেকেট বিস্কুট আৰু দুবটল পানী কেৱল যোৱাকালিৰ পৰা আজি তিনিদিন হ'ল তিনিদিন ধৰি তেওঁলোকে এবটল পানী আৰু দুপেকেট এপেকেট বিস্কুট আৰু দুবটল পানী তেওঁলোকে পাইছে সেইখিনি খাই এইসকল বাছি থাকিব লাগিব সেইটো বাধ্য কৰিব সেইটো এক প্ৰকাৰৰ বাধ্যবাধকতাত পৰিণত কৰিছে লখিমপুৰ জিলা প্ৰশাসনে আৰু মই পুনৰ দেখুৱাবলৈ যত্ন কৰিম মোৰ সহযোগী ৰকা দিয়ক যে ইয়াত এতিয়াও বৰষুণ দি আছে ধাৰাসাৰ বৰষুণ দি আছে এনেকৈ এনেদৰে যদি বৰষুণ দি থাকে তেতিয়াহ'লে নদীৰ জলপৃষ্ঠ আৰু বৃদ্ধি পোৱা পূৰ্ণ সম্ভাৱনা আছে আৰু যদি এনেদৰে বৃদ্ধি পায় পানী তেতিয়াহ'লে এইসকল লোকৰ অৱস্থা আৰু বেয়ালৈ গতি কৰিব সেয়া এক প্ৰকাৰ নিশ্চিত কিন্তু প্ৰাঞ্জল আৰু এটা কথা চাওক যে লখিমপুৰৰ এই অঞ্চলত যে বানপানী হ'ব সেই কথাটো কিন্তু লখিমপুৰ জিলা প্ৰশাসনে পূৰ্বে অনুমান কৰিছিলে যিহেতু এই অঞ্চলটো ৰঙা নদীৰ মাথাউৰিৰ ভিতৰত আছে গতিকে নিপকৈ যেতিয়া পানী তেতিয়া ইয়াত বানপানী হোৱাটো একেবাৰে স্বাভাৱিক কথা লখিমপুৰ জিলা প্ৰশাসন সাজু হৈ থকা উচিত আছিলে হয় সঞ্জীৱ নিপকো কৰ্তৃপক্ষৰ এনেধৰণৰ মনোভাৱ লগতে প্ৰশাসনৰ এনেধৰণৰ মনোভাৱৰ বিষয়ে আমি গম পালোঁ কিন্তু কথাটো হৈছে প্ৰশাসনে মাত্ৰ দুবটল পানী দুপেকেট বিস্কুট দিয়ে দায়িত্ব সামৰিছে আমি কোৱা নাই খাদ্যবস্তু পৰ্যাপ্ত পৰিমাণে যোগান ধৰক বুলি কিন্তু তাৰ বিপৰীতে আন এটা বস্তু আমি লক্ষ্য কৰিছোঁ যে যি তাত পানী হৈছে সেই পানীৰ পাছত প্ৰত্যেক বছৰেই যে মহামাৰী ধাৰণ কৰে বিভিন্ন ৰোগে এই পানীৰ ফলত সেই ৰোগৰ পৰা প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰত এই লোকসকলক সেই ৰোগৰ পৰা সকাহ দিয়াৰ ক্ষেত্ৰত এনেধৰণৰ অৱস্থাৰ যাতে কোনো লোক সন্মুখীন নহয় তাৰ বাবে কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা প্ৰশাসন ব্যৰ্থ হৈছে সকলো ব্যৰ্থ হৈছে স্বাস্থ্য বিভাগে তাত কি কৰি আছে হয় প্ৰাঞ্জল ইতিমধ্যে আমি ইয়াৰ পূৰ্বে উল্লেখ কৰিছিলোঁ যে কিছু আমি বাতৰি প্ৰকাশ কৰিছিলোঁ যে লখিমপুৰখন সাধাৰণতে জাপানীজ এনকেফেলাইটিছৰ কবলত পৰি আছে আৰু বানপানীৰ পিছত যে সেই অঞ্চলবিলাকত এই এনেকুৱা ধৰণৰ ৰোগৰ প্ৰাদুৰ্ভাৱ দেখিবলৈ পোৱা যায় সেইটো এক প্ৰকাৰ নিশ্চিত আৰু তাৰ বিপৰীতে স্বাস্থ্য বিভাগৰ লোক কিন্তু ইয়াত আমি দেখা নাই কিন্তু বানাৰ্থসকলে দেখিছে নে নাই তেওঁলোকৰ মুখৰ পৰা জানিম আমি যোৱাকালিৰ পৰা বানাৰ্থসকলৰ মাজে মাজে তেওঁলোকৰ ঘৰে ঘৰে গৈ খবৰ লোৱাৰ যত্ন কৰিছোঁ তাত কিন্তু স্বাস্থ্য বিভাগৰ এজনো লোক আমি দেখা নাই মই যিসকল ইয়াত উপস্থিত আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম যে ইয়াত স্বাস্থ্য বিভাগৰ লোক উপস্থিত হৈছেহি নাই দাদা আপোনালোকৰ মাজত মেডিকেলৰ কোনোবা মানুহ উপস্থিত হৈছেহি নাই আপোনালোকৰ বৰষুণ পৰিছে গাত পানীত তিতিছে জ্বৰ ইত্যাদি হ'ব পাৰে বা বিভিন্ন ধৰণৰ ৰোগ হ'ব পাৰে আহিছে নে নাই স্বাস্থ্য বিভাগৰ লোক খবৰ ল'বলৈ স্বাস্থ্য বিভাগৰ মানুহ কোনো অহা নাই এতিয়ালৈকে কোনো অহা নাই ইতিমধ্যে কালি এনকেফেলাইটিছত মাইকী মানুহ এজনী ঢুকালে ইয়াত ঢুকাইছে নেকি এই অলপ আগত এক দুই নম্বৰ দি যুৱতৰ পৰিছে এনকেফেলাইটিছত ইয়াত ৰোগী ঢুকাইছে তাৰপিছতো বান হৈছে তাৰপিছতো স্বাস্থ্য বিভাগৰ মানুহ অহা নাই কোনো অহা নাই এতিয়ালৈকে হয় প্ৰাঞ্জল শুনিলে যে স্বাস্থ্য বিভাগেই হওক জনস্বাস্থ্য বিভাগেই হওক বা বিভিন্ন ধৰণৰ লখিমপুৰ জিলা প্ৰশাসনৰ বিভিন্ন বিভাগৰ লোক হওক কোনো আহি উপস্থিত হোৱা নাই তেওঁলোকে হয়তো এনেকুৱা ডাৱৰীয়া বতৰত কাৰ্যালয় এৰিবলৈ বেয়া পাইছে যিহেতু তেওঁলোকক সদায় লাগে এটা VVIP তেওঁলোকক এটা আদৰণি লাগে সেয়া হয়তো নোপোৱাৰ কাৰণে বৰষুণৰ তিতি বা বোকাত নামি তেওঁলোক আহিবলৈ এতিয়ালৈকে বানাৰ্থসকলৰ ওচৰলৈ সময় পোৱা নাই এই কথাটো আমি ক'ব লাগিব যিহেতু আমি ঘূৰি ফুৰিছোঁ যোৱাকালিৰ পৰা বানাৰ্থসকলৰ মাজে মাজে তাৰ মাজত কিন্তু চৰকাৰী প্ৰতিনিধি জনপ্ৰতিনিধি বা বিভিন্ন বিভাগৰ যিসকল প্ৰতিনিধি আছে কাকো লগ পোৱা নাই বানাৰ্থসকলক এনেকৈ এৰি দিয়া হৈছে দুৰ্যোগৰ মাজত এনেকৈ এৰি দিয়া হৈছে তেওঁলোকক যে তেওঁলোক খাদ্য নাই তেওঁলোকৰ মাজত বাসস্থান নাই তেওঁলোকৰ মাজত এতিয়া মাথাউৰি বা অঞ্চলসমূহত যি ওখ স্থান আছে সেইসমূহত তেওঁলোকে পশু সদৃশ এটা পৰিৱেশত পশু হয়তো থাকিবলৈ বেয়া পাব তেনেকুৱা পৰিৱেশতে তেওঁলোক থাকিব লগা হৈছে প্ৰাঞ্জল নিশ্চয় অত্যন্ত দুৰ্ভাগ্যজনক সঞ্জীৱ লাহন ধন্যবাদ জনাইছোঁ আপোনাৰ পৰৱৰ্তী সময়ত পুনৰ আমি যোগাযোগ স্থাপন কৰিম যিহেতু আমি এই বাৰ্তাটো প্ৰশাসনৰ লোকসকলক স্বাস্থ্য বিভাগৰ লোকসকলক দি দিছোঁ যে অৱৰ্ণনীয় অৱস্থাৰ মাজত তেওঁলোক আছে কেৱল এপেকেট বিস্কুট বা এবটল পানীয়েই তেওঁলোকৰ বাবে পৰ্যাপ্ত নহয় আৰু দায়িত্ব পালন কৰিবলগীয়া আছে বিভিন্ন ৰোগৰ পৰা তেওঁলোকক সকাহ দিয়াৰ প্ৰয়োজনীয়তা আছে এই ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰক নহ'লে এনেধৰণৰ ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ হৈ থাকিব আৰু মুখ্যমন্ত্ৰীয়ে এই ক্ষেত্ৰত নিশ্চিতভাৱে মাত মাতিবলৈ বাধ্য হ'ব